Hello friends, apnalok hokkoluke punorbar mor channel Clay Kitchen loi adorni janaisu. Aji eya apnalkor hoite share korbole loisu khube easy, khube simple ar ekebare kom upokoranere hoite toyar kora, khube tasty aru khube healthy, specially diabetes rugi hokolor babe. Kasori methire hoite toyar kora kunduli. Ei bhaji khon friends ইমান খোৱাদ লগা হয় আপুনি যদি এবাৰ ট্ৰাই কৰে তেন্তে ইয়াৰ খোৱাদ আৰু কেতিয়াও পাহৰিব নোৱাৰে তেন্তে আহক ফ্ৰেণ্ডছ কাছৰি মেথিৰে হৈতে কুণ্ডুলি বনাও ফ্ৰেণ্ডছ সকল আজি মোৰ ৰেচিপিটোৰ বাবে এয়া মই কুণ্ডুলি লৈছো 250 গ্ৰামছ ধুনিয়াকৈ ধুই লৈছো কুণ্ডুলি ফ্ৰেণ্ডছ ডায়াবেটিছ ৰোগীৰ বাবে খুবেই উপকাৰী বিশেষ কৰি গুটিৰ ওচৰত থকা বিজলুৱা বা পিছল পিছল অংশখিনি এই ব্লাড সুগার লেভেলটো রিডিউস কৰি ৰখাত বা মেইনটেইন কৰি ৰখাত সহায় কৰে ফ্ৰেণ্ডছ সকল মই এনেকৈ দুয়োটা মোৰ কুণ্ডুলিৰ কাটি লম এয়া মোৰ কুণ্ডুলিৰ দুয়োটা সাইড কাটা হৈ গল এটা ধুনিয়াকৈ স্লাইস কৰি লম অলপ পাতল পাতলকৈ কাটিম হিজুতে হুনকালে হিজিব বেছি সময় নলয় ফ্ৰেণ্ডছ সকল মই কুণ্ডুলিৰ আগতেও ৰেচিপি মোৰ চেনেলত আপলোড কৰিছো আপোনালোকে যদি চাব বিচাৰে ডেসক্রিপশন বক্সত লিংক পাই যাব এনেকৈ মই স্লাইস কৰি কৰি গুটেখিনি কাটি লম আজি মই কুণ্ডুলি তৈয়াৰ কৰিম কাছৰি মেথিৰে হৈতে আমি সকলোৱে জানো ফ্ৰেণ্ডছ কাছৰি মেথি বা মেথি ডায়াবেটিছ ৰোগীৰ বাবে খুবেই উপকাৰী নতুন কৈ আৰু ইয়াৰ বিষয়ে কবলগা একো নাই নহয় জানো ফ্ৰেণ্ডছ মই মোৰ চেনেলত আগতেও মেথিৰ উপকাৰিতাৰে হৈতে মানে মেথিৰ গুণাগুণৰ হৈতে মেথিৰ ৰেচিপি এটা শ্বেয়াৰ কৰিছোঁ আপোনালোকে যদি ইচ্ছা কৰে চাব পাৰে ডেছক্ৰিপশ্যন বক্সত লিংকটো পাই যাব আহক ফ্ৰেণ্ডছসকল বাকী উপকৰণখিনি চাই লওঁ দুটা ডাঙৰ পিঁয়াজ ডাঙৰ ডাঙৰকৈ কাটিছোঁ ৰাফলি চপ কৰি লৈছোঁ এচামুচ পাঁচপুৰণ এচামুচ ধনিয়া গুড়ি এচামুচ জিৰা গুড়ি এখিলা তেজপাত ফালি লৈছোঁ নিমখ সোৱাদৰ অনুযায়ী হালধি আধা চামুচ আৰু এয়া কাছৰি মেথি 2 টেবল স্পুন লৈছোঁ অলপ বেছিয়ে লৈছোঁ লগত আছে এয়া আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট জলকীয়া মই 2টা দিছোঁ ফ্ৰেণ্ডছসকল এয়া মই কেৰাহী উঠাই দিছোঁ 2 টেবল স্পুন ৰাইচ ব্ৰেন অইল ইউজ কৰিছোঁ তেল গৰম হৈ গ'ল প্ৰথমতে এয়া মই পাঁচপুৰণখিনি দিলোঁ তেজপাত খিলাও দিলোঁ অলপ পৰ ফুটিব দিলোঁ আৰু এতিয়া পিঁয়াজখিনি দি দিওঁ আৰু এয়া আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট এয়া প্ৰায় 2 চামুচ আছে দি দিলোঁ ফ্ৰেণ্ডছসকল আপোনালোকে যদি বিচাৰে ৰঙা জলকীয়া বা শুকান জলকীয়াও ব্যৱহাৰ কৰিব পাৰে মই মোৰ ৰেচিপিবিলাকত শুকান জলকীয়া কমেই ব্যৱহাৰ কৰোঁ গতিকে দিয়া নাই অলপ পৰ ভাজি ল'লোঁ এতিয়া নিমখখিনি দি দিওঁ নিমখ দিলে পিঁয়াজ সোনকালে সিজি যাব আৰু হালধি এইখিনি লৰাই লৰাই অলপ পৰ ভাজি ল'ম আৰু অলপ পৰ ঢাকি থৈ দিম আহকচোন চেক কৰোঁ পিঁয়াজখিনি অলপ হোৱা যেন লাগিছে পিঁয়াজখিনি প্ৰায় হৈ উঠিছে এতিয়া ইয়াত কুণ্ডুলিখিনি দি দিব পাৰিম এতিয়া আহক কুণ্ডুলিখিনি দি দিওঁ এয়া মোৰ ধুনীয়াকৈ শ্লাইচ কৰি কাটি লোৱা কুণ্ডুলিখিনি দি দিলোঁ অলপ পৰ লৰাই লৰাই ভাজি ল'ব লাগিব ধুনীয়াকৈ মিহলাই লওঁ আহক ফ্ৰেণ্ডছ বাকী মচলাখিনি দি দিওঁ অলপ নিমখ লাগিব যেন লাগিছে নিমখখিনি দি দিলোঁ আৰু এয়া জিৰা গুড়ি ধনিয়া গুড়ি এইখিনি অলপ পৰ লৰাই লৰাই ভাজি ল'ম এইখিনিতে কৈ থওঁ ফ্ৰেণ্ডছ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে আপোনালোকক অন্তৰৰ পৰা অশেষ ধন্যবাদ এতিয়া এইখিনি অলপ পৰ ঢাকি থৈ দিম আহকচোন ফ্ৰেণ্ডছসকল চেক কৰোঁ মাজতে মই আৰু 2বাৰমান লৰাই দিছিলোঁৱে গোটেইবোৰ দেখাই থকা নাই ভিডিঅ'টো বহুত দীঘল হৈ যায় আমাৰ কুণ্ডুলিখিনি প্ৰায় আধা সিজিছে হাফ কুকড হৈ গৈছে এতিয়া এয়া কাছৰি মিঠিখিনি দি দিওঁ হেতাৰে এয়া 2হেতা হ'ব ধুনীয়াকৈ মিহলাই দিওঁ
এইখিনিতে কৈ থওঁ ফ্ৰেণ্ডছ, যিসকলে আজি প্ৰথমবাৰ মোৰ চেনেললৈ আহিছে, যদি মোৰ ৰেচিপি ভাল লাগিছে আৰু আগলৈও চাব বিচাৰে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈও নাপাহৰিব। এতিয়া আৰু এইখিনি হ'বই আৰু বেছি সময় ভাজিব নালাগে, অলপৰ থাকি থৈ দিম। ফ্ৰেণ্ডছসকল আহকচোন চাওঁ, ৱাও বৰ ধুনীয়া কাছৰী মেথিৰ সুগন্ধি আহিছে ফ্ৰেণ্ডছ। ফাইনেলি ফ্ৰেণ্ডছ, কাছৰী মেথিৰে সৈতে কুণ্ডুলি ৰেডি। ইয়াক আপুনি ভাতৰ সৈতে, ৰুটিৰ সৈতে বা পৰঠাৰ সৈতে গৰম গৰম ছাৰ্ভ কৰিব পাৰে আৰু ইয়াৰ সোৱাদ ল'ব পাৰে, খুবেই টেষ্টি হয়। ছ' ফ্ৰেণ্ডছ, আজি যদি মোৰ ৰেচিপিটো ভাল লাগিলে তেনেহ'লে প্লিজ এটা লাইক দিব আৰু কমেণ্ট যোগে মোক জনাব নাপাহৰিব। তেন্তে আজিলৈ আহোঁ, আকৌ লগ পাম পুনৰ এটা নতুন ৰেচিপিৰে সৈতে।